নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ আন এটা ভিডিঅ'লৈ নিশ্চয় সকলোৱে জানেই যে ইমেইলৰ যোগেদি আপোনালোকে বহুতো কাম কৰিব পাৰে আৰু বৰ্তমান ডিজিটেল ইণ্ডিয়াত ডিজিটেলী মাধ্যমেৰে সকলোবোৰ কাম ইমেইলৰ জৰিয়তে হয় বা ইমেইলতে হয় গতিকে আপোনালোকৰো কমেণ্ট মই পাইছিলোঁ যে আপোনালোকে কেনেদৰে ইমেইল ক্ৰিয়েট কৰে বা এনে ইমেইল কেনেদৰে বনায় আপোনালোকে নাজানে তাৰ ওপৰত ভিডিঅ' বনাবলৈ আপোনালোকে মোক কৈছিলে গতিকে আজিৰ এই ভিডিঅ'টো আমি আলোচনা কৰিম ইমেইল কি হয় ইমেইলৰ ইতিহাস কি ইমেইল আৰু জি মেইলৰ মাজত পাৰ্থক্য কি ইমেইল কেনেদৰে ক্ৰিয়েট কৰে মই আপোনালোকক এটা ভিডিঅ'তে সম্পূৰ্ণ তথ্যৰ সৈতে মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম ষ্টেপ বাই ষ্টেপ আপোনালোকে ফ'ল' কৰি যাব অলপো ইয়াত আপোনালোকে মিষ্টেক নাপাব যাতে আপোনালোকে কমেণ্ট কৰিব নোৱাৰিব যে কিবা এটা বুজি নাপালোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই দিব অলপো স্কিপ নকৰাকৈ তেতিয়া আপোনালোকে ভালদৰে বুজি পাব স্কিপ কৰাৰ লগে লগে মই যিটো কৰি থাকিম সেই বস্তুটো আপোনালোকে ভালদৰে ধৰিব লাগিব আৰু তাক পাৰ হৈ গুচি যাব গতিকে আশা কৰোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু যিসকলে জানে তেওঁলোকে কমেণ্ট কৰিব জানো আৰু কিবা যদি নতুন কিবা জানে তাৰ বিষয়ে তলত কমেণ্ট কৰিব ইতিহাসৰ বিষয়ে আৰু যিসকলে নাজানে তেওঁলোকৰ কাৰণে অতি এটা ভাল ভিডিঅ' আপোনালোকে নিজে ইমেইল ক্ৰিয়েট কৰি মই যিবোৰ জবৰ আপডেট দিওঁ প্ৰায়বোৰ জব ইমেইলৰ যোগেদি এপ্লাই কৰিব লাগে সেইবোৰ আপোনালোকে নিশ্চয় কৰিব পাৰিব তেন্তে আহক আজিৰ দিনটোৰ এই ভিডিঅ'টো আমি আলোচনা কৰোঁ চ' বন্ধু হৈ গ'ল প্ৰথম আমি ইতিহাসটো জানি লওঁ ইমেইল কোনে ক্ৰিয়েট কৰিছিলে ইমেইল কেতিয়া ক্ৰিয়েট হৈছিলে ফাৰ্ষ্ট ইমেইল কোনে পঠাইছিলে কেতিয়া পঠাইছিলে অলপ এবাৰ জানি লওঁ তাৰপিছত আমি ভিডিঅ'টো আগবাঢ়িম ইমেইলৰ সম্পূৰ্ণ ফৰ্মটো হৈছে ইলেক্ট্ৰনিক ইমেইল যোনটো আপোনালোকে বা আমি আগতে বাই প'ষ্ট প'ষ্ট অফিচৰ যোগেদি যিবিলাক আমি বাৰ্তা পঠাইছিলোঁ চিঠিৰ সৈতে প্ৰেৰণ কৰিছিলোঁ আন এটা ঠাইলৈ সেই তাকে আপোনালোকে ডিজিটেলী মাধ্যমত ধৰি লওক ইমেইল ইলেক্ট্ৰনিক মেইল যোনটো আমি ডিজিটেলী বা ইলেক্ট্ৰনিকেলি আমি মোবাইলৰ ডিভাইছেৰে বা কম্পিউটাৰ থ্ৰু দি এজনৰ পৰা আন এটা ঠাইলৈ বা এজনৰ পৰা আন এজনৰ মোবাইললৈ বা এজনৰ পৰা আন এজনলৈ আমি প্ৰেৰণ কৰিব পাৰোঁ তাকে আমি ইমেইল বুলি কওঁ ছেম আপোনালোকে বাইপ'ষ্টৰ যোগেদি যিবোৰ প্ৰেৰণ কৰিছিলে তাকেই ডিজিটেলী আপোনালোকে এইটো কনভাৰ্ট কৰি লওক ইলেক্ট্ৰনিক মেইল ইলেক্ট্ৰনিক মেইল কেতিয়া ইনভেণ্টেড হৈছিলে কোনে ইনভেট কৰিছিলে ফাৰ্ষ্ট কোনে মেইল কৰিছিলে সকলোবোৰ তথ্য আমি অলপ অলপকৈ জানিব বিচাৰোঁ যিহেতু ময়ো ভালদৰে ইয়াৰ বিষয়ে বৰ অৱগত নহয় কিয়নো ইয়াত দুজনৰ দুজন ব্যক্তিৰ নাম বহুত বাৰে মেনচন হৈছে কিন্তু মই আজিলৈকে সঠিক তথ্যটো পাব নোৱাৰিলোঁ সেইটো কাৰণে মই আপোনালোকক ভুল তথ্য দিবলৈ যত্ন নকৰোঁ যিটো জানো অলপ অলপকৈ মই থুলমূলকৈ বুজাই দিবলৈ চেষ্টা কৰিম ইলেক্ট্ৰি ইলেক্ট্ৰনিক মেইল এটা প্ৰকাৰে চাবলৈ যদি যায় ইয়াত উইকিপেডিয়াত যদি আপোনালোকে চাবলৈ যায় প্ৰথম ইয়াত উল্লেখ আছে ৰে টমলিনছন ইজ এ ক্ৰেডিটেড এজ দ্য ইনভেণ্টৰ অফ ইমেইল ইন নাইণ্টিন চেভেণ্টি ওৱান হি ডেভলপ দ্য ফাৰ্ষ্ট চিষ্টেম এবল টু চেণ্ড মেইল বিটুইন ইউজাৰ্ছ অন ডিফাৰেণ্ট হোষ্ট এক্ৰছ দ্য এ আৰ পানেট আৰ পানেট ইউজিং দ্য এট দ্য ৰেট চাইন টু লিংক দ্য ইউজাৰ নেম উইথ ডেষ্টিনেশ্যন ছাৰ্ভাৰ বাই দ্য মেড নাইণ্টিন চেভেণ্টিজ ডিজ ৱাজ দ্য ফৰ্ম ৰিকগনাইজ এজ ইমেইল অৰ্থাৎ তেওঁলোকে উইকিপেডিয়াই জনাব পোৱা মতে এইটো এটা কি হৈছে ইলেকট্ৰনিক মেইল ইজ এ মেথেড মেথড অফ এক্সেঞ্জিং মেছেজ বিটুইন পিপুল ইউজিং ইলেক্ট্ৰনিক ডিভাইচ এটা এক্সেঞ্জিং মেছেজ হয় যোনটো দুজনৰ মাজত দুজন ব্যক্তিৰ পিছত বা বহুতো মাজত এইটো ইলেক্ট্ৰনিক মাধ্যমেৰে এই ইলেক্ট্ৰনিক ডিভাইজৰ মাধ্যমেৰে এইটো এটা ব্যৱহৃত হয় গতিকে এইটো এটা নাইনটিন ছিক্সটিৰ এটা লিমিটেড ইউজ হৈছিলে নাইণ্টিন ছিক্সটিৰ সময়ত বা তাৰপিছত কম্পিউটাৰ সময়ত মানে ভালেখিনি ইয়াক ব্যৱহাৰ কৰিবলৈ ধৰিলে মানুহে আৰু শেষত গৈ নাইনটিন চেভেণ্টি ওৱানত ৰে টমলিনচন তেখেতৰ নাম ইয়াত উল্লেখ কৰিছে তেওঁ ইনভেণ্ট কৰিছে ইমেইল আৰু ফাৰ্ষ্ট ইমেইল তেওঁ চেক কৰিবৰ কাৰণে নাইনটিন চেভেণ্টি ওৱানত পঠাইছিলে গতিকে এইটো এটা আমি উইকিপেডিয়াত পাইছোঁ কিন্তু আৰু এক প্ৰকাৰৰ পৰা চাব গ'লে আমি আৰু তেনেকুৱা ধৰণৰ পাইছিলোঁ হিষ্টৰী অফ ইমেইল ইয়াত এজন আমাৰ ভাৰতীয় নাগৰিক ভাৰতৰে এজন ব্যক্তিৰ নাম উল্লেখ আছে যাৰ নাম হৈছে শিৱা আয়াদুৰাই ঠিক আছে তেওঁ চৈধ্য বছৰ বয়সতে এইটো ইনভেণ্ট কৰিছিলে ইয়াত আপোনালোকে তেওঁৰ চৈধ্য বছৰ বয়সৰ ফটো দেখিব বহুতেই তেওঁ ডাৰ্ক আছিলে লিখা আছে চ'ক পিকচাৰ অফ ফ'ৰ্টিন ইয়াৰ্ছ অ'ল্ড ভি এ শিৱা ইয়াদুৰাই উইথ ইমেইল কম্পিউটাৰ প্ৰগ্ৰাম ক'ড ফ্ৰম নাইণ্টিন চেভেণ্টি এইট ইন দ্য বেকগ্ৰাউণ্ড নাইনটিন চেভেণ্টি এইটৰে তেওঁ ইনভেণ্ট কৰা এটা নাম উল্লেখ আছে কিন্তু অৰিজিনেলি তেওঁ মুম্বাইৰ চহৰৰে এটা তামিল পৰিয়ালত জন্মগ্ৰহণ কৰা আৰু শেষত তেওঁ আমেৰিকা যুক্তৰাষ্ট্ৰলৈ তেওঁ গুচি গ'ল আৰু ভাৰতীয় নাগৰিক তেওঁ হয় আৰু তেওঁ ৰেচিডেঞ্চ এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ হয় তেওঁৰ নাইন এইট্টি টুত ইয়াত দিয়া আছে আপোনালোকে চাব পাৰে ইনবক্স আউটবক্স ফ'ল্ডাৰ্ছ দ্য মেম' এটেচমেণ্ট এটচেট্ৰা নেমিং দ্য প্ৰগ্ৰেম ইমেইল ডেফাইনিং ইমেইল এজ ৱেল এজ অল এক্সপেৰিয়েঞ্চ টুডে ফৰ হুইচ হি ৰিচিভ দ্য ফাৰ্ষ্ট কপি ৰাইট ফৰ ফৰ ইমেইল ইন নাইণ্টিন এইট্টি টু ফ্ৰম দ্য ইউনাইটেড ষ্টেট গভৰ্ণমেণ্ট অফিচিয়েলি ৰিকগনাইজিং হিম এজ এ ইনভেণ্টৰ অফ ইমেইল তেওঁলোকে উল্লেখ কৰিছে এইটো এটা চাইটত এটা ৱেবচাইটৰ ইয়াত এটা উল্লেখ কৰিছে নাইণ্টিন এইট্টি টুত ইউনাইটেড ষ্টেটছ অৰ্থাৎ আমেৰিকা যুক্তৰাষ্ট্ৰৰ গভৰ্ণমেণ্টে চৰকাৰে অফিচিয়েলি ৰিকগনাইজ কৰি দিছিলে যে তেওঁৱে এজন ইমেইলৰ ইনভেণ্টৰ হয় বা তেওঁ উদ্ভাৱন কৰিছে ইমেইলৰ গতিকে ইয়াৰ আমি ইমানখিনিয়ে থল মূলকৈ জানিব পাৰিলোঁ যিহেতু মই সঠিক তথ্যটো আজিলৈকে মই নাপালোঁ বহুতো ৰিচাৰ্ছ কৰিলোঁ বহুতো ছাৰ্চ কৰিলোঁ গতিকে দুয়োটাৰ ভিতৰতে যিকোনো এজনৰ বা দুয়োজনৰ ভিতৰত যিকোনো এটা লিংক আছে মই সঠিককৈ ক'বলৈ আপোনালোকক উৎসুক নহয় যিহেতু সঠিক সঠিক তথ্যটো পালে মই আপোনালোকক সঠিকভাৱে ক'ব পাৰিম যদি আপোনালোকে জানে সঠিক তথ্যটো তেতিয়াহ'লে তলত কমেণ্ট কৰিব ময়ো আপোনালোকৰ পৰা কিবা এটা শিক্ষা পাম বুলি আশা ৰাখোঁ গতিকে দুজনৰ পৰা আপোনালোকে চাব পাৰিব তাৰপিছতে আমি চাম বৰ্তমান সময়ত সকলোৱে মোবাইল ডিভাইচ ব্যৱহাৰ কৰে কম্পিউটাৰ লেপটপ সকলোৱে ব্যৱহাৰ কৰে সকলোৰে ওচৰতে পাৰ্মানেণ্টলি মোবাইল এটা থাকেই যিহেতু বৰ্তমান ডিজিটেলী মাধ্যম আৰু ডিজিটেলী মাধ্যমৰ জৰিয়তে সকলোবোৰ কাম কাজ মোবাইলৰ জৰিয়তে হৈ যায় সেইটো কাৰণে সকলোৰে ওচৰত মোবাইল উপলব্ধ থাকে গতিকে আপোনালোকে যিসকলে মোবাইল ব্যৱহাৰ কৰিছে তেওঁলোকে গম পাব যে এনেকুৱা ধৰণৰ এটা চিহ্ন থাকিব মই য'ত এ ক্ৰছ কৰি দিছোঁ জি মেইল লিখা থাকিব গতিকে জি মেইল আৰু ইমেইল এইটো এটা জি মেইল হৈ গ'ল আৰু এটা ইমেইল আমি যোনটো প্ৰেৰণ কৰোঁ সেইটো ইমেইল আৰু জি মেইল আপোনালোকে নিশ্চয় গম পাব যে জি মেইল শুনিছে য়াহু মেইল হট মেইল ৰেডিফ মেইল এনেকুৱা ধৰণৰ বহুত ধৰণৰ আপোনালোকে মেইলৰ নাম শুনিছে জিমেইলটো হৈছে এটা ছাৰ্ভিচ প্ৰভাইডাৰ যিসকলে ইমেইলটো প্ৰেৰণ কৰিবলৈ এটা সুবিধা দিয়ে বা তেওঁলোকে এটা তেওঁলোকৰ যোগেদি এটা প্ৰেৰণ হৈ যায় আৰু ইমেইলটো হৈছে এটা আপোনালোকে কি ক'ম চিঠি বুলি ক'ম যেনেকুৱা এটা মেইল বুলি ধৰি লওক আপোনালোকে যিটো লিখিব সেইটো প্ৰেৰণ কৰিবৰ কাৰণে সেইটো আপোনালোকে লিখিলে কিন্তু সেই প্ৰেৰণ কৰিবলৈ আপুনি কি মাধ্যমত প্ৰেৰণ কৰিব সেই তাৰ নে নামেই হৈছে জি মেইল জি মেইল ৰেডিফ মেইল হটমেইল য়াহুমেইল এইবোৰ এটা এটা চব চাৰ্ভিচ প্ৰভাইডাৰ হয় যিসকলে আপোনাৰ মেইলটো ট্ৰাঞ্চফাৰ কৰিলে বা মেছেজটো পঠিয়াবৰ কাৰণে ব্যৱহাৰ কৰা হয় গতিকে দুটাৰ মাজত যিটো যদি আপোনালোকে পাৰ্থক্য চাবলৈ যায় ইমেইল আৰু জি মেইল ইমেইল আৰু জিমেইলৰ মাজত তেনেকুৱা কোনো ধৰণৰ পাৰ্থক্য নাথাকে ইমেইল হৈছে এটা সাধাৰণতে এটা চিঠি আপোনালোকে যদি নৰ্মেল মাধ্যমত ধৰি লওক কিন্তু বৰ্তমান যিটো জিমেইল আপোনালোকে শুনিছে আপোনালোকৰ মোবাইলত যেনেধৰণৰ এনেকুৱা এটা চিম্বল আছে জি মেইল বা জি মেইল মেইনলি হৈছে জিমেইল মেইলটো হৈছে গুগলৰ হয় গুগল মেইল বুলি কয় গতিকে গুগলৰ মেইলৰ জৰিয়তে আপোনালোক আপোনালোকে যিটো মেইল লিখিব সেই মেইলটো পঠিয়াবৰ কাৰণে এটা সুবিধা হয় তাকে এইটো তেওঁলোকে ছাৰ্ভিচ প্ৰভাইড কৰে গতিকে দুয়োটাৰ মাজত এইটো এটা পাৰ্থক্য হয় যে ইমেইলটো হৈছে আপোনালোকে নিজে যি লিখিব সেইটোৱে ইমেইল আৰু যাৰ জৰিয়তে পঠিয়াব সেইটোৱে হৈছে চাৰ্ভিছ প্ৰভাইডাৰ জি মেইল বা ইয়াৰ হোমেইল ৰেডিফ মেইল হটমেইল এইবোৰ গতিকে দুয়োটাৰ মাজত আশা কৰোঁ আপোনালোকে পাৰ্থক্যটো অলপ বুজি পালে তাৰপিছতে আমি চাম যে আপোনালোকে নিজৰ মোবাইলতে কেনেদৰে ইমেইল ক্ৰিয়েট কৰিব ফাৰ্ষ্ট অফ অল আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অন কৰি ল'ব যদি ব্ৰাউজাৰ নাই তেতিয়াহ'লে আপোনালোকে প্লে' ষ্ট'ৰত যাব আৰু বিশেষকৈ সকলোৱে প্ৰায়বোৰ মোবাইলতে জিমেইলটো উপলব্ধ থাকে যদি যিসকলৰ মোবাইলত জিমেইলটো উপলব্ধ নাই তেওঁলোকে জিমেইল বুলি ছাৰ্চ কৰি ল'ব আৰু যিটো এপ হয় জি মেইলৰ এইটো আপোনালোকে দেখা পাব গুগল মেইল জি মেইলটো গুগুল এল এল চি লিখা থাকিব এইটো গুগলৰ সম্পূৰ্ণ হয় যি যিসকলৰ ইনষ্টল নাই তেওঁলোকে ইনষ্টল কৰি ল'ব অথবা আপোনালোকে যদি ডাইৰেক্টলি কৰিব বিচাৰে তেতিয়াহ'লে গুগল ক্ৰম বা যিকোনো আপোনালোকৰ ব্ৰাউজাৰ ব্ৰাউজাৰ অন কৰি ল'ব ব্ৰাউজাৰ অন কৰাৰ পিছতে আপোনালোকে ইয়াত কি কৰিব গুগল টাইপ কৰি ল'ব গুগল ডট কম তাৰপৰা আপোনালোকে থ্ৰী ডটত গৈ ইয়াত আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব মই আপোনালোকক সকলোবোৰ মোবাইলৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰোঁ যিহেতু সকলোৱে মোবাইলৰেদি ব্যৱহাৰ কৰে এতিয়া আপোনালোকে ইয়াত আহিব ইয়াত অহাৰ পিছতে আপোনালোকে গুগলত ছাৰ্চ কৰিব ইয়াত অ'পেন কৰিব আৰু ইয়াত চাৰ্চ কৰিব ইমেইল ইমেইল চাৰ্চ কৰিব ইমেইল চাৰ্চ কৰাৰ লগে লগে আপোনালোকে কম্পিউটাৰ ধৰণৰ যেনেকুৱা থাকিব তেনেকুৱা ধৰণৰ ইয়াত অ'পেন হ'ব ইয়াত দেখা মই আপোনালোকক জুম কৰি দিছোঁ অলপ ইয়াত লিখা থাকিব জি মেইল গুগল ইয়াত জি মেইলটো ক্লিক কৰিব জিমেইলতে আপোনালোকে নিজৰ ইমেইলটো ক্ৰিয়েট কৰিবলৈ মই আপোনালোকক অনুৰোধ কৰিম যিহেতু ইমেইল এটা জি মেইল এটা গুগলৰ হয় ইয়াত সকলোবোৰ ছেফ থাকে আৰু তেওঁলোকে বহুত ধৰণৰ ছেফটি বা ছিকিউৰিটি লগাই ৰাখে চ'কেজ মোৰ ইয়াত মেইল বনোৱা আছে সেইটো কাৰণে ইয়াত আপোনালোকে দেখা পাব মোৰ বহুত ধৰণৰ মেইল আহি আছে ইয়াত গতিকে আপোনালোকে কেনেদৰে মেইল ক্ৰিয়েট কৰিব যদি আপোনালোকৰ নতুন বনাব লাগে তেতিয়াহ'লে আপোনালোকে কি কৰিব মই আপোনালোকক দেখাই আছোঁ ইয়াতে ৰাইট চাইডে কৰ্ণাৰ দেখিব কৰ্ণাৰত এটা ডি এ লিখা আছে দেখা পাইছে এটা চিম্বল আছে ইয়াত আপোনালোকে আকৌ ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে মোৰ বহুত ধৰণৰ ইয়াত ইমেইল আছে ইয়াত আপোনালোকে কি কৰিব মেনেজ একাউণ্টত ক্লিক কৰিব অলপ দেৰি ৱেইট কৰিব মেনেজ একাউণ্ট ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে কি কৰিব আকৌ এটা ক্লিক কৰিব মেনেজ একাউণ্ট তাৰপিছতে দেখিব এড একাউণ্ট আছে এড একাউণ্টত আপোনালোকে ক্লিক কৰিব এট একাউণ্টত ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব আপোনালোকৰ সকলোবোৰ ডিটেইলছ চেক কৰিব ইনফৰ্ম ইনফৰমেশ্যন আৰু যদি আপোনালোকৰ মোবাইলত স্ক্ৰীণ লক থাকে স্ক্ৰীণ লকৰ আপোনালোকে পাছৱৰ্ডটো দি অন কৰি ল'ব অন কৰাৰ পিছত আপোনালোকে অলপ দেৰি ৱেইট কৰিব আকৌ তেওঁলোকে চেক ইং কৰিব আপোনালোকৰ মোবাইলৰ সকলোবোৰ ইনফৰ্মেশ্যন অলপ দেৰি ৱেইট কৰাৰ পিছতে আপোনালোকৰ ধৰণৰ আপোনালোকৰ মোবাইলত এনেধৰণৰ এটা স্ক্ৰীণ আহিব ডেছবৰ্ড আহিব ইয়াত আপোনালোকে দেখা পাব চাইন ইন উইথ ইয়ৰ গুগল একাউণ্ট ইয়াত আপোনালোকৰ গুগল ইমেইল আইডিটো ইয়াত দিবলৈ কৈছে যিহেতু আমি এতিয়া নতুন ইমেইল আইডি ক্ৰিয়েট কৰিম তাৰ কাৰণে আপোনালোকে কি কৰিব তলত দিয়া এটা চিম্বল দেখা পাইছে ক্ৰিয়েট একাউণ্ট ইয়াত আপোনালোকে ক্লিক কৰি ল'ব ক্ৰিয়েট একাউণ্টত ক্লিক কৰাৰ লগে লগে ইয়াত আহিব ফ'ৰ মাই চেল্ফ আৰু টু মেনেজ মাই বিজনেছ ফ'ৰ মাইছেল্ফ আপোনালোকৰ নিজৰ কাৰণে ক্ৰিয়েট কৰিব যিহেতু ইয়াত আপোনালোকে মাইছেল্ফ ক্লিক কৰি ল'ব তাৰপিছতে দেখা পাব ক্ৰিয়েট এ গুগল একাউণ্ট এণ্টাৰ ইয়ৰ নেম ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম লাষ্ট নেম আছে আপোনালোকৰ নিজৰ নামটো দিব আপোনালোকৰ ফাৰ্ষ্ট নেম আৰু লাষ্ট নেম দিব মই ইয়াত এটা নাম দি লৈছোঁ ফাৰ্ষ্ট নেম দিলোঁ আৰু লাষ্ট নেম দিছোঁ মই তাৰপিছতে আপোনালোকে নেক্সট ক্লিক কৰি দিব নেক্সট ক্লিক কৰাৰ লগে লগে আপোনালোকে বেছিক ইনফৰ্মেশ্যন দিব লাগিব ডেট অফ বাৰ্থটো দিব লাগিব আপোনালোকে ডেট অফ বাৰ্থ যিটো ডেট হয় বাৰ্থ হয় সেইটো দি দিব তাৰপিছতে আপোনালোকে জেণ্ডাৰ চিলেক্ট কৰিব লাগিব জেণ্ডাৰটো চিলেক্ট কৰি ল'ব মেইল তাৰপিছতে আকৌ নেক্সট ক্লিক কৰিব নেক্সট ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকৰ বাই ডিফল্ট এটা মেইল ক্ৰিয়েট হৈ আহি যাব আপোনালোকে কোনটো মেইল ইউজ কৰিব বিচাৰে যদি ওপৰৰ দুটাৰ ভিতৰত এটাও মেইল ইউজ কৰিব নিবিচাৰে তেতিয়াহ'লে তলত দিয়া ক্ৰিয়েট ইয়'ৰ অ'ন জি মেইল এড্ৰেছ ইয়াত ক্লিক কৰিব আৰু ইয়াত আপোনালোকৰ নিজৰ এটা ইমেইল ক্ৰিয়েট কৰিব আপোনালোকে ধৰক ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কীবৰ্ড অপেন হ'ব কীপেডটোত আপোনালোকে ডাইৰেক্টলি ইয়াত লিখিব আপোনালোকৰ যিটো যি ধৰণে আপোনালোকে বনাব বিচাৰে মই ধৰি লওক ইয়াত বনাব বিচাৰিছোঁ এনেধৰণৰ এনেদৰে বনাব বিচাৰিছোঁ তাৰপিছত বনোৱাৰ পিছতে আপোনালোকে কি কৰিব নেক্সট কৰিব নেক্সট কৰাৰ পিছত দেখা পাব আপোনালোকৰ সেইটো ই মেইল এভেইলেবল আছে ইমেইলটো তাৰপিছত ইয়াত এটা ক্ৰিয়েট এই ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব আপোনালোকৰ যিটো নৰ্মেলি আপোনালোকে দেখা পাব সাধাৰণতে বহুতে নিজৰ ইমেইল এড্ৰেছৰ পাছৱৰ্ড ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স অথবা নিজৰ ফোন নাম্বাৰে দিয়ে গতিকে সেইটো এটা ষ্ট্ৰং পাছৱৰ্ড নহয় সেইটো কমন পাছৱৰ্ড হয় যিহেতু এটা ইমেইল বহুতেই চিকিউৰিটি পাছৱৰ্ডৰ কাৰণে বহুতেই আপোনালোকে ছিকিউৰভাৱে ৰাখিব লাগিব যিহেতু জি মেইল একাউণ্টটো বেংকৰ পৰা আদি কৰি সকলোবোৰ ডিটেইলছৰ লগত লিংক থাকে সেইটো কাৰণে এটা ষ্ট্ৰং পাছৱৰ্ড দিব যোনটো কাৰণে আপোনালোকৰ সদায় চিকিউৰ হৈ থাকিব পাৰে মই ইয়াত এটা ষ্ট্ৰং পাছৱৰ্ড দি লৈছোঁ তাৰপিছতে আপোনালোকে ইয়াত শ্ব' পাছৱৰ্ডত ক্লিক কৰিলে শ্ব' হ'ব তাৰ যদি নহয় তেতিয়াহ'লে ইয়াত ক্লিক কৰি ল'ব শ্ব' পাছৱৰ্ড নহ'ব তাৰপিছত নেক্সট কৰিব নেক্সট কৰাৰ পিছতে দেখিব এইট ফোন নাম্বাৰ আহিব যদি আপোনালোকে এইট ফোন নাম্বাৰ দিব বিচাৰে তেল দিব লাগিব নহ'লে স্কিপ কৰিব পাৰে পিছতো ল' দিব পাৰে মই ইয়াত য়েছ আই এম ইন বুলি দিছোঁ ইয়াত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছতে মোৰ দেখিলে এটা ইয়াত দিয়া আছে ৰিভিউ ইউৰ একাউণ্ট ইনফৰ ইউ কেন ইউজ দিছ ইমেইল এড্ৰেছ টু চাইন ইন লেটাৰ আপোনালোকে পিছত ইয়াক চাইন ইন কৰিব পাৰিব মোৰ ইমেইল আইডি ক্ৰিয়েট হৈ গ'ল তাৰপৰা নেক্সট ক্লিক কৰিব নেক্সট ক্লিক কৰাৰ পিছত প্ৰাইভেচি এণ্ড টাৰ্মছ এণ্ড কণ্ডিশ্যন কিছুমান থাকিব আপোনালোকে পঢ়িব ইচ্ছা কৰিলে পঢ়িব পাৰে মই ইয়াত তলতে আপোনালোকে দেখা পাব তলত অহাৰ লগে লগে আই এগ্ৰী থাকিব আই এগ্ৰী অপশ্যনত ক্লিক কৰিব আই গ্ৰীড কেয়াৰ ক্লিক কৰাৰ লগে লগে অলপ সময় ৱেইট কৰিব তাৰপিছতে আপোনালোকে দেখা পাব আপোনালোকৰ যিটো মেইল হয় ইমেইল সেইটো আইডি আপোনালোকে ইয়াত ক্ৰিয়েট হৈ গৈছে চকে দেখা পালে আপোনালোকে মোৰ আইডিটো ইয়াত ক্ৰিয়েট হৈ গৈছে আপোনালোকে আইডিটো অলপ সময় পিছত ইয়াত অ'পেন কৰিব পাৰিব লগ ইন কৰিব পাৰিব মই ইয়াত আপোনালোকৰ গুগল ক্ৰমত আপোনালোকক দেখা দিছোঁ ইয়াত দেখা পাইছে তলতে মোৰ ইমেইল আইডিটো ইয়াত আহি গৈছে নিগিভ ডট ফাৰন ডাবল এইট ডাবল জি টো এট দ্য ৰেট জি মেইল ডট কম এইটো মোৰ মেইল এড হয় বাকীখিনি মোৰ ভালেখিনি মেইল বনোৱা আছে ইয়াত গতিকে আশা কৰোঁ আপোনালোকে এনেধৰণে মেইলটো ক্ৰিয়েট কৰি পাৰিব মই ইয়াত আকৌ এবাৰ লগ ইন কৰি দেখাই দিছোঁ ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ একাউণ্টটো ইয়াত লগ ইন হ'ব অলপ সময় ৱেইট কৰিব লাগিব আপোনালোকৰ যিটো পাছৱৰ্ড হ'ব পাছৱৰ্ডটো ভালকৈ ক'ৰবাত লিখি ৰাখিব ৰিক'ভাৰী কৰিব হ'লেও আপোনালোকেও পাৰিব যদি পাছৱৰ্ড কেতিয়াবা পাহৰি গ'ল তেতিয়াহ'লে আকৌ ৰিচ ফৰগ ই মেইল ফৰ পাছৱৰ্ড আপোনালোকে কৰিলে আকৌ অ'পেন কৰিব পাৰিব দেখা পালে মোৰ এইটো মেইল আইডি সুধি গ'ল মই ইয়াত আপোনালোকক ডাইৰেক্টলি এটা মেইল চেণ্ড কৰিও দেখাম যে আপোনালোকে নিজৰ মোবাইলৰ থ্ৰু দি কেনেদৰে মেইল চেণ্ড কৰিব যদি কিবা এটা এপ্লাই কৰিবলগা হয় আপোনালোকে কেনেদৰে এপ্লাই কৰিব লাগিব মোবাইলৰ জৰিয়তে যিহেতু ইয়াত মোৰ হৈ গৈছে মই ইয়াত মোৰ যিটো ৱেবচাইট হয় জিমেইলৰ সেই ৱেবছাইটত গৈ মই নিজে নিজৰ জিমেইল ইমেইল একাউণ্ট ক্ৰিয়েট কৰিলোঁ জিমেইল একাউণ্টৰ সৈতে আৰু এতিয়া আমি ডাইৰেক্ট এপছটো লৈ যাম এপছটোত মই আপোনালোকক দেখাম কেনেদৰে আপোনালোকে মেইল ক্ৰিয়েট কৰিব যিহেতু আপোনালোকৰ নিজৰ এপছৰ যোগেদি বেছিভাগ ব্যৱহাৰ কৰিব মই কাটি দিছোঁ এইটো কাটাৰ পিছতে মই নিজৰ জিমেইলত যাম অলপ মই ৱেইট কৰিব জিমেইলত গৈ আপোনালোকে দেখা পাব ৰাইট চাইডে কৰ্ণাৰ দেখিব নিজৰ যিটো জিমেইল আই ডি অ'পেন আছে ইয়াত ওলাই থাকিব মই ইয়াত চেঞ্জ কৰি লৈছোঁ ইয়াত দেখিব মই যিটো চেক আপোনালোকক দেখাব বিচাৰিছিলোঁ যোনটো বনালোঁ আপোনালোকৰ ওচৰতে সেইটো আদি একেবাৰে তলত আছে দেখা পাইছে ইয়াত মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে মোৰ ওচৰত এইটো অ'পেন হৈ গ'ল এতিয়া আপোনালোকে যিটো ধৰক যাকে আপোনালোকে মেইল কৰিব লগা হয় বা আপোনালোকে জব জবৰ কাৰণে এপ্লাই কৰিব লাগে মেইলৰ থ্ৰু দি আপোনালোকে কেনেদৰে এপ্লাই কৰিব ইয়াতে তলতে ৰাইট এটা দেখিব কলম চিন আছে কম্প'জ লিখা আছে কম্প'জত ক্লিক কৰিব কম্প'জত ক্লিক কৰাৰ পিছতে আপোনালোকে দেখা পাব ইয়াত নিজৰ ফৰ্মটো আহি যাব নিজৰ মেইল আইডিটো তাৰপিছত টু আহিব আপুনি কোনটো ইমেইল আইডিত পঠাব বিচাৰিছে যিহেতু মই ইয়াত মোৰ নিজৰ মেইল আইডিতে পঠাব বিচাৰিছোঁ আপোনালোকক মই প্ৰেক্টিকেলি কৰি দেখাম আৰু মই তাতো শ্ব' কৰি দেখাম যে তাত মোৰ মেছেজটো কেনেধৰণৰ আহে ইয়াত আপোনালোকে টু কাৰ লৈ আপুনি মেইল আই ডিটো যিহেতু মই আপোনালোকক জব ৱেবছাইটৰ বা জবৰ যিটো ইনফৰ্মেশ্যনবোৰ দি থাকোঁ তাতে মেইল আইডি দিয়া থাকে তাৰে মেইল আইডিটো আপোনালোকে ইয়াত ক্লিয়াৰ লিখিব লাগিব ঠিক আছে মই ইয়াত মোৰ নিজৰ মেইল আইডি এটা লিখিছোঁ মেইল আইডিটো লিখাৰ লগে লগে ইয়াত আহিব আপোনালোকৰ ছাবজেক্ট বাকী ইয়াত আৰু কিছুমান হিণ্ থাকিব মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম যে আৰু কি কি ইয়াৰ কিছুমান বেছিক ইনফৰমেচন আছে বেচিক কিছুমান টেকনিক আছে ট্ৰিক্স আছে যোনবিলাকৰ মাধ্যমেৰে আপোনালোকে বিভিন্ন ধৰণে মেইল বনাব পাৰে বা মেইল পঠিয়াব পাৰে এটা মেইলতে আপোনালোকে হাজাৰজনক মেইল কৰিব পাৰে মই আপোনালোকক ভালদৰে নেক্সট ভিডিঅ'ত দেখাম ইয়াত আপোনালোকে ছাবজেক্ট লিখিব লাগিব আপুনি এই মেইলটো কিহৰ কাৰণে পঠাইছে এই ছাবজেক্ট যিটো লিখিব এইটো ক'ত আহিব মই আপোনালোকক দেখাম মই ইয়াত লিখিছোঁ এটা এপ্লিকেশ্যন পঠাইছোঁ এপ্লিকেশ্যন লিখিব এপ্লিকেশ্যনছ ফ'ৰ যিকোনো পষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব বিচাৰিলে ডাইৰেক্ট এপ্লাই কৰিব ধৰক মই মাৰ্কেটিং এক্সিকিউটিভৰ কাৰণে এপ্লাই কৰিব বা চেলছ এক্সিকিউটিভ ইয়াত লিখিব মাৰ এপ্লিকেশ্যন ফ'ৰ চেলছ এক্সিকিউটিভ এক জে কিউটিভ এনেকুৱা ধৰণৰ লিখিব তাৰ পৰা আহিব আপোনালোকৰ নিজৰ চি বিখন পঠাব কাৰণে কম্প'জ মেইল ইয়াত ইয়াত আপোনালোকৰ কম্প'জ মেইলত ক্লিক কৰিব ইয়াত আপোনালোকে নিজৰ চিভিখন পঠাব লাগিব ইয়াত ক্লিক কৰি ল'ব লাগিব তাৰপিছতে ওপৰতে এটা দেখিব এটা কিবা জেলেপী চিহ্ন এটা আছে জেলেপী টাইপৰ ইয়াত আপোনালোকে ক্লিক কৰিব জেলেপী চিহ্নত ক্লিক কৰাৰ লগে লগে ধৰি ডাইৰেক্টলি আপোনালোকে ড্ৰাইভৰ পৰা গুগল ড্ৰাইভৰ পৰা ডাইৰেক্টলি আপোনালোকে ইয়াত আপলোড কৰিব পাৰে বা এটেচ ফাইল কৰিও আপলোড কৰিব পাৰে দুয়োটা ফাইলৰ পৰা আপোনালোকে ট্ৰাই কৰিব পাৰে এবাৰ বা চাব পাৰে কেনেধৰণৰ হয় মই এটেচ ফাইল কৰিছোঁ এট্ৰেছ ফাইল কৰাৰ লগে লগে মোৰ মেছেজটো ড্ৰাফ্টত ছেভ হৈ যাব আৰু ইয়াত দেখিব আপোনালোকৰ নিজৰ ড্ৰাইভটো অ'পেন হৈ যাব ঠিক আছে ইয়াত অ'পেন হোৱাৰ লগে লগে আপোনালোকৰ ড্ৰাইভত আপুনি যদি চি বিটো ছেভ কৰি ৰাখিছিলে মই আপোনালোকৰ লাষ্ট ভিডিঅ'ত দেখাইছিলোঁ আপোনালোকে নিজৰ চি বিটো কেনেদৰে মোবাইলৰ থ্ৰু দি বনাব আৰু গুগল ড্ৰাইভত ছেভ কৰিব গতিকে সেই ভিডিঅ'টো নাইছে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন লিংক পাই দিব অথবা আপোনালোকে আমাৰ প্লেষ্টত গৈ আপোনালোকে চাব পাৰিব মই ইয়াত দেখাই দিম আপোনালোক চিভিটো কেনেদৰে আপলোড কৰিব ইয়াত মোৰ চিভিটো আছে চি বিটো মই ইয়াত ক্লিক কৰি ল'লোঁ আৰু ইয়াত মোৰ কাৰিকুলাম চি বি ডট পি ডি এফ মই ইয়াত আপলোড কৰি ল'লোঁ ইয়াত যদি কিবা লিখিব লগা থাকে আপোনালোকে ইয়াত লিখিব পাৰিব ধৰি লওক মই মিনিমাম ধৰক আইন বা ধৰক মিনিমাম চেলাৰী এনেকুৱা লিখিলে মিনিমাম চেলাৰী এক্সপেক্টেশ্যন ৰুপিজ ফিফটিন কে তাৰ পৰা লিখিব পি এম পাৰ মন্থ এনেকৈ আপোনালোকে লিখি দিব পাৰে মিনিমাম চেলেৰি এক্সপেক্টেশ্যন ৰুপিচ ফিফটিন থাউজেণ্ড পাৰ মন্থ এনেদৰে লিখি আপোনালোকে ইয়াৰ পিছত সম্পূৰ্ণ হৈ গ'ল এতিয়া আপোনালোকে কি কৰিব ইয়াতে দেখা পাব এটা ট্ৰায়েংগুল আছে ৰাইট চাইডে কাৰ চিন হৈ থকা ইয়াতে আপোনালোকে ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাব চেণ্ডিং হৈ আছে ইয়াত দেখিছে চেণ্ট হৈ গ'ল এতিয়া এইটো চেণ্ট হৈছে নে নাই আপোনালোকে কেনেদৰে গম পাব ইয়াতে থ্ৰী লাইন আছে লেফ্ট চাইডে ওপৰত দেখা পাব ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে প্ৰাইমেৰী অল বক্সেছ ছ'চিয়েল প্ৰম'চন ষ্টিয়াৰ চ'জ ইম্পৰ্টেণ্ট বহুত ধৰণৰ ইয়াত থিংচ পাই যাব আপোনালোকে কি কি আছে ইয়াত অল্ড মেইল স্পাম্প ট্ৰাছ কেলেণ্ডাৰ কণ্ডাৰ সকলোবোৰ পাই যাব ইয়াত ছেটিঙো পাই যাব ছেটিঙো মই নেক্সট ভিডিঅ'ত দেখাম কি কি কৰিব লাগে ইয়াত দেখা পাব চেণ্ড অপশ্যন চেণ্ড অপশ্যনত গৈ ইয়াত চাব পাৰিব যে আপোনাৰ মেইলটো ছেণ্ড হ'ল নে নাই হোৱা ইয়াত দেখা পাব এপ্লিকেশ্যন এপ্লিকেশ্যন ফৰ চেলছ এক্সিকিউটিভ মিনিমাম চেলাৰী এক্সপেক্টেশ্যন ৰুপি পিন্ধি এনেকুৱা পালে এতিয়া মই যোনটো মেইলত পঠাইছোঁ সেই মেইলটো আপোনালোকক মই দেখাই দিম যে তেওঁৰ সেই মেইলটোত কেলেণ্ডাৰ শ্ব' হ'ব মই ইয়াত মেইলটো চেঞ্জ কৰি লৈছোঁ ইয়াত চাওক মেইলটো আহিছে মোৰ নামৰ সৈতে নেকি ফাৰান আৰু ইয়াত যিটো ছাবজেক্টত লিখিছিলোঁ সেই ছাবজেক্টটো ইয়াৰ ওপৰত আহিছে এপ্লিকেশ্যন ফৰ চেলছ এক্সিকিউটিভ আপোনালোকে যেতিয়াই চাকৰিৰ কাৰণে বা জবৰ কাৰণে এপ্লাই কৰিব ফাৰ্ষ্ট আপোনালোকে এনে ছাবজেক্টত এনেদৰে লিখি দিব কোনটো প'ষ্টৰ কাৰণে আপুনি এপ্লাই কৰিব বিচাৰিছে তাৰপিছত ইয়াত দেখা পাব ভিতৰত মিনিমাম চেলাৰী এক্সপেক্টেশ্যন আছে মই আপোনালোকক অ'পেন কৰি দেখাইছোঁ ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে অ'পেন হৈ যাব আৰু ইয়াত দেখা পাব আপুনি যিটো মেইল কৰিছিলে সেই মেইলটো কেনেধৰণে ইয়াত শ্ব' হ'ব ইয়াত দেখা পাব মিনিমাম চেলাৰী এক্স এক্সপেক্টেশ্যন ৰুপিজ ফিফটিন থাউজেণ্ড পাৰ মান্থ এনেধৰণৰ আপোনালোকৰ যাৰ ওচৰত আপুনি এপ্লাই কৰিব তেওঁ এনেধৰণৰ দেখা পাব তাৰপিছত যদি তেওঁলোকৰ তেওঁলোকে যদি চাব বিচাৰে তেওঁ আপোনালোকৰ চিভিখন ডাউনলোড কৰি চাব পাৰে যদি তেওঁলোকে শ্বৰ্ট লিষ্ট কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকক শ্বৰ্টলিষ্ট কৰি পিছত আপোনালোকক ফোন কৰি মাতিব পাৰে গতিকে আপোনালোকে দেখা পালে অতি সহজে আপোনালোকে ক্ৰিয়েট কৰিব পাৰে নিজৰ মোবাইলতে মেইল ক্ৰিয়েট কৰিব পাৰে আপোনালোকে যদি গু জিমেইলত ব্ৰাউজাৰত অ'পেন নকৰি ডাইৰেক্ট ইয়াতো আপোনালোকে নিজৰ ইমেইল আইডি ক্ৰিয়েট কৰিব পাৰে মই ইয়াতো আপোনালোকক দেখা দিছোঁ ভালদৰে মন কৰক লাষ্ট টাইম মোক কাৰণে ইয়াত আপোনালোকে যেতিয়া মই কাটি দিছোঁ সম্পূৰ্ণ কাটি দিয়াৰ পিছত আপোনালোকে নিজৰ জিমেইলত ক্লিক কৰিব জিমেইলত ক্লিক কৰাৰ লগে লগে আপোনালোকে এড একাউণ্ট বুলি আহিব বা ক্ৰিয়েট একাউণ্ট বুলি আহিব মই ইয়াত যিহেতু কেইবাটাও ইমেইল ক্ৰিয়েট কৰা আছে মই ইয়াত আৰু এটা ইমেইল আপোনালোকক ক্ৰিয়েট কৰি দেখাই দিছোঁ ইয়াত দেখা পাব এট আনাডাৰ একাউণ্ট আছে এট আনাডাৰ একাউণ্টত ক্লিক কৰিব লাগিব তাৰপিছতে মই আপোনালোকক ক'লোঁ নহয় যে গুগল হটমেইল লাইভ য়াহু এক্সেঞ্জ অফিচ আডাৰ্ছ বহুত ধৰণৰ ইমেইল ছাৰ্ভিচ প্ৰভাইডাৰ আছে যিসকলে আপোনাৰ ইমেইলটো চেণ্ড কৰাত সহায় কৰিব গতিকে মই প্ৰিফাৰ কৰিম আপোনালোকে গুগল বা য়াহু যিকোনো আপোনালোকে অ'পেন বা ক্ৰিয়েট কৰিব পাৰে নিজৰ মেইল আইডি গতিকে গুগলত ক্লিক কৰিব গুগলত ক্লিক কৰাৰ লগে লগে যেনেদৰে প্ৰথমে চেক ইন ইনফ আহিছিলে চেক ইন আহিব তাৰ পৰা যদি মোবাইলৰ স্ক্ৰীণত লক আছে তেতিয়াহ'লে লকটো অ'পেন কৰিব অ'পেন কৰাৰ লগে লগে অলপ সময় চেক ইন হ'ব আপোনালোকৰ মোবাইলৰ ইনফৰ্মেশ্যনবোৰ তাৰপিছতে আপোনালোকৰ নিজৰ মোবাইলত আকৌ মই যেনেকুৱা দেখালোঁ তেনেধৰণৰ ইয়াত ইমেইল আপোনালোকে ক্ৰিয়েট কৰিব লাগিব ক্ৰিয়েট কৰিবৰ কাৰণে তলতে ক্ৰিয়েট একাউণ্টত যাব তাৰো তাৰপিছত ফ'ৰ মাই চেল্ফত ক্লিক কৰিব নিজৰ কাৰণে ইমেইল ক্ৰিয়েট কৰিছে তাৰপিছতে আপোনালোকৰ নিজৰ ফাৰ্ষ্ট নেম লাষ্ট নেম বাকীবোৰ সকলোবোৰ আছেই মই ছেইমেই প্ৰচেছ হয় মই বছ আপোনালোকক গুগল জিমেইলৰ অফিচিয়েল ৱেবছাইটৰ পৰা ক্ৰিয়েট কৰিব দেখালোঁ আৰু আপোনালোকে জিমেইলৰ অফিচিয়েল যিটো এপছ আছে তাৰ পৰাও আপোনালোকে ক্ৰিয়েট কৰিব পাৰে গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় বুজি পালে কেনেদৰে মোবাইলত আপোনালোকে ইমেইল ক্ৰিয়েট কৰিব নিজৰ একাউণ্ট আইডি পাছৱৰ্ড কেনেদৰে ৰাখিব নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখাম যে মেইল ক্ৰিয়েট বা মেইল চেণ্ড কৰোঁতে কি কি তাত আৰু ট্ৰিকছ আছে কি কি ন'টিফিকেশ্যন আছে কি কি এডভাইচ আছে মই আপোনালোকক সকলোবোৰ বুজাম ছেটিংছ কি আছে আশা কৰোঁ এই ভিডিঅ'টো চাই আপোনালোকৰ নিশ্চয় কিছু উপকৃত হ'ল হ'ব বুলি আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু সকলো বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব যিহেতু বহুতে জানিব বিচাৰে ইমেইল কি হয় ইমেইল কেনেদৰে ক্ৰিয়েট কৰে বহুতে নাজানে আশা কৰোঁ যিসকল সকলোৱে জানে তেওঁলোকো কাৰোবাক শিকাই দিবলৈ চেষ্টা কৰিব তলতে মেইল আপোনালোকৰ নিজৰ কমেণ্টছবোৰ পঠিয়াব যাতে ময়ো আপোনালোকক কিছু জানিব পাৰোঁ বা আপোনালোকৰ পৰা কিছু শিকি ল'ব পাৰোঁ গতিকে ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ